নমস্কাৰ, মই গকুল হালৈ আপোনালোকে চাই আছে জি এডভাইচ। আজি আপোনালোকৰ মাজত এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ। মই 5 দিন আগতে এমাজনত অৰ্ডাৰ কৰিছিলোঁ পাৰলাইট। এতিয়া পাৰলাইটটো আজি আহি পাইছে। এইটো প্ৰথমতে মই আপোনালোকক আনবক্সিং কৰি দেখাওঁ। পাৰলাইটটো কেনেকুৱা কোৱালিটিৰ আহিছে সেই বিষয়ে আপোনালোকক মই দেখাওঁ। এইটো 1 কেজিৰ পেকেট মই অৰ্ডাৰ কৰিছিলোঁ। এইটো আপোনালোকক দেখাইছোঁ গোটেই পেকেটটো। আপোনালোকে জানেই এমাজন হওক ফ্লিপকাৰ্ট হওক পেকেটবিলাক একেবাৰেই খুব সুন্দৰভাৱে ইয়াৰ পেকেজিংটো কৰা হয়। গতিকে চাওঁ এতিয়া ইয়াৰ পাৰলাইটৰ কোৱালিটি কেনেকুৱা আহিছে এইটো চাই লওঁ একেলগে। ইয়াত আপোনালোকে দেখিব পাৰিছে, ইয়াত দেখিছে আপোনালোকে পাৰলাইট। এইখিনি ইয়াৰ কোৱালিটি প্ৰায় ভাল বুলিয়ে ক'ব লাগিব। আপোনালোকে দেখিব পাৰিছে পাৰলাইটখিনি ইয়াত দেখিছে, কিন্তু ইয়াৰ যিবিলাক অলপ সৰু সৰু আকৃতিৰ এইখিনি খুব তথাপিতো পাৰলাইটখিনি ইয়াৰ কোৱালিটি ইয়াৰ বেয়া নহয়, এটা ভাল কোৱালিটিৰ পাৰলাইট আমি পাইছোঁ। এইটো এমাজনৰ পৰা আনিছোঁ, মই এমাজনৰ পৰা আপোনালোকক দেখালোঁ। এতিয়া যোৱা সপ্তাহত মই আকৌ ফ্লিপকাৰ্টৰ পৰা ½ কেজিৰ পাৰলাইট এটা অৰ্ডাৰ কৰিছিলোঁ। ইয়াত আপোনালোকে দেখা পাইছে সঞ্জীৱনী অৰ্গেনিক্স, এইটো এটা পাৰলাইট তেওঁলোকে মোক দিছিলে। কিন্তু পাৰলাইটটো মই এইটো ইতিমধ্যে মই আনবক্সিং কৰিছোঁ। পাৰলাইটটো আপোনালোকক মই গোটেইখিনি একেলগে খুলি মই দেখাইছোঁ। পাৰলাইটটো একেবাৰে পাউডাৰ ফৰ্ম হৈ গৈছে। এইখিনি একেবাৰে ভাল কোৱালিটিৰ নহয়, আৰু কিছুমান টুকুৰাবিলাক দেখা পাইছে একেবাৰে এইটো মানে ইয়াৰ কোৱালিটি একেবাৰেই ল' কোৱালিটিৰ প্ৰডাক্ট। এইটো আপোনালোকে যদি এতিয়া পাৰলাইট অনলাইন পাৰচেছ কৰে এমাজনৰ পৰা, মই যিটো পাৰলাইট আনিছোঁ সেইটো একেবাৰে উন্নত কোৱালিটিৰ, আৰু এইটো দেখা পাইছে এইটো একেবাৰে কোৱালিটি ইয়াৰ একেবাৰে নিম্নমানৰ। ই পাউডাৰ হৈ গৈছে, একেবাৰে পাউডাৰ ফৰ্মত। গতিকে আপোনালোকে কিনোতে সাৱধান হ'ব, এই কথাবিলাক চাব, আপোনালোকে চাই আপোনালোকে ক্ৰয় কৰিব। গতিকে ভিডিঅ'টো মই এইখিনিতে সামৰিছোঁ। মাত্ৰ আপোনালোকক অনলাইনত পাৰচেছ কৰাৰ সময়ত পাৰলাইটৰ কোৱালিটিটো চাই আপোনালোকে পাৰচেছ কৰিব। ধন্যবাদ।